नमस्कार। दुर्नीतिमुक्त व्यवस्था गढ़ नागरिक बलिष्ठ पदक्षेप लब लगे सरकारी कर्मचारिये उस्कुस विचारे आपुनि शीघ्रे जोगाजोग करक एक केटा नम्बर समूह नम्बर कटा चाहे आपनलोके स्क्रीनशॉट मारि राखिब पारे। एबार मणिपुर राजपथत हजार हजार लोकर प्रतिबाद पृथक राज्य दाबी तुलि राजपथ कपाले कुकी लोके कुकी महिलार न्याय दाबीत राजपथ कपाले प्रतिबादकारीये मणिपुर लज्जाजनक घटनाक लै दिल्ली राजपथत उत्तप्त परिस्थिति प्रतिबादकारीक चुचुराले आरक्षीये राहुल गांधी जदि मणिपुर जाब पारे नरेन्द्र मोदी किय जाब नोवारे ए देशर प्रधानमंत्री कोन एनेकुवा भाल दिनर बाबे नरेन्द्र मोदीक भोट दिछिल नेकि जनताय डिमरियार मालियाबारीर एगराकी युवकर स्वावलम्बितार सुंदर निदर्शन काटेरे हाजी उलियाले सेंडेल प्रस्तुत करा मेसिन युवकजनर नाम ब्रजेन दास जदि सन्तानर बाबे जंगसन बेबी पाउडार व्यवहार करिछिल तेंते सावधान। केलिफोर्नियार आदालतत दोषी सब्यस्त हैछे जंगसन आरु जंगसन कम्पानी ঐতিহাসিক মৰংগী মজাক স্বতন্ত্ৰ সমষ্টি ঘোষণা কৰা নতুবা প্ৰস্তাৱিত এশ ছয় নং খোমটাই সমষ্টিক মৰংগী খোমটাই নামেৰে নামাকৰণ কৰিবৰ বাবে দাবীৰ এক প্ৰতিবেদন গুৱাহাটী খানাপাৰাস্থিত হেলথ চিটি হস্পিটেল কৰ্তৃপক্ষৰ সংগত মেল যোৱা আত্মাহত জন্মগতভাৱে হৃদয়ৰোগত আক্ৰান্ত শিশুক চিকিৎসা প্ৰদানৰ সন্দৰ্ভত এখন সংবাদ মেল বহে সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ বিৰোধিতাৰে ঢেকিয়াজুলিত অসম চাহ জনজাতি ছাত্ৰ সংস্থাৰ প্ৰতিবাদ মন্ত্ৰী অশোক সিংগাল ঢেকিয়াজুলি স্থিত বাগৃহৰ সন্মুখত এই প্ৰতিবাদ আটচাৰ মুখ্য ন্যায়াধীশ চন্দ্ৰচূড়ৰ ধমকীত মুখ খুলিলে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মণিপুৰৰ কাণ্ডক লৈ সৰ্বত্ৰে প্ৰতিক্ৰিয়া ডিকাৰ চৰকাৰ পহাৰকো মণিপুৰক নিয়ন্ত্ৰণত ব্যৰ্থ কিয় চৰকাৰ পহাহন মণিপুৰৰ ঘটনাক লৈ এইবাৰ প্ৰশ্ন কৰিছে বলিউডৰ তাৰকাই সংবিধানৰ অনুচ্ছেদ একাশী সংশোধন নকৰাকৈ নতুন তত্বৰ ভিত্তিত সমষ্টি পুনৰ নিৰ্ধাৰণ কৰা হৈছে জনসংখ্যাৰ সমানুপাতিক বিতৰণৰ সলনি জনসংখ্যাৰ ঘনত্বৰ ভিত্তি কৰা হৈছে সমষ্টি পুনৰ নিৰ্ধাৰণ এনে অসাংবিধানিক পদ্ধতিৰে নিৰ্বাচন আয়োগে কেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিব নোৱাৰে সমষ্টি পুনৰ নিৰ্ধাৰণ সম্পৰ্কীয় শুনানিত অংশগ্ৰহণৰ অন্তত মন্তব্য বিধায়ক অখিল গগৈৰ এন আৰ চি নোহোৱাকৈ সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাটো নিবিচাৰোঁ অসম জাতীয় পৰিষদৰ সভাপতি লুৰুণজ্যোতি গগৈৰ মন্তব্য সমগ্ৰ ৰাজ্যতে এতিয়া ভানৰ তাণ্ডৱ বিভীষিকাময় পৰিস্থিতিত এতিয়া ককবকাইছে ৰাজ্যবাসীয়ে সমান্তৰালভাৱে দিখৌ নৈৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে নাজিৰাৰ কুৰিৰো অধিক গাঁও এতিয়া বানৰ কবলত নৰেন্দ্ৰ মোদীৰ ৰাম ৰাজ্যত কোনেও কিয় ভয় নকৰে দৰ্শন কৰিবলৈ মোদীৰ ৰাম ৰাজ্যত ৰাৱণ কিয় হৈ উঠিছে অধিক শক্তিশালী এইবাৰ মিয়া নহয় এইবাৰ দাম বঢ়ালে চৰকাৰে অধ্যাদেশ জাৰি কৰি বৰ্ধিত কৰৰ বোজা জাপিলে দিছপুৰে গোটকা মিছা কথা কৈছে সমুজ্জ্বল ভট্টাচাৰ্যই কয় বুঞ্জীয়া লাডু মহিলা সমিতিয়ে খোৱা নাছিল সমুজ্জ্বল ভট্টাচাৰ্যই সকলোকে খুৱাইছিল বুঞ্জীয়া লাডু সমষ্টি পুনৰ নিৰ্ধাৰণৰ সন্দৰ্ভত সমুজ্জ্বল ভট্টাচাৰ্যক উভতি ধৰিলে কংগ্ৰেছে সমুজ্জ্বল ভট্টাচাৰ্যক সমালোচনা এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাৰ দুগৰাকী নহয় আৰক্ষী বাহনৰ পৰা নমাই তিনিগৰাকী মহিলাক কৰা হৈছিল নিবস্ত্ৰ ঊনৈছ বছৰীয়া বাতৃৰ সন্মুখত কৰা হৈছিল একৈছ বছৰীয়া ভগ্নীক গণদৰ্শন কিন্তু তিন মেৰ পৰা পোন্ধৰ জুলাইলৈকে সাতবাৰকৈ বিদেশ ভ্ৰমণত থকা মোদীয়ে নডাক সুধিছিল দেহত কি চলিছে এটা মাত্ৰ ভিডিঅ' লীক হৈছে প্ৰতিদিনে মণিপুৰত ঘটিছে এনে ঘটনা হাজাৰ এজাহাৰ ৰুজু হৈছে থানাত নিলজ্জিত বিজেপি মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ স্বীকাৰোক্তি হাই প্ৰফাইল ব্যৱসায়ীৰ হাই প্ৰফাইল প্ৰবঞ্চনাৰ কাহিনী ডিমাপুৰৰ ব্যৱসায়ীক লক্ষাধিক টকাৰ প্ৰবঞ্চনা কৰি পলায়ন পলাতক আসামিক বিচাৰি দুদিনত দুই ৰাজ্যৰ আৰক্ষীৰ অভিযান গুৱাহাটী মহানগৰীত পুনৰ দাম বাঢ়িল গাখীৰৰ চাৰি টকাকৈ বৃদ্ধি প্ৰতি লিটাৰ গাখীৰৰ দাম পুনৰ বাঢ়িল গাখীৰৰ দাম আজিৰ পৰা গুৱাহাটীত প্ৰতি লিটাৰ গাখীৰত বৃদ্ধি পালে চাৰি টকাকৈ গুৱাহাটীত গাখীৰৰ দাম বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিলে বৃহত্তৰ গুৱাহাটী দুগ্ধ ব্যৱসায়ী সংস্থাই গাখীৰৰ দাম বৃদ্ধিৰ লগে লগে এতিয়া মহানগৰীত বৃদ্ধি পাব মিঠাইৰো দাম ৰাজ্যত বৃদ্ধি পৰিবহণ কৰ
চারিচকীয়া বাহনৰ পঞ্জীয়নৰ ক্ষেত্ৰত বৃদ্ধি পোৱা কৰৰ পৰিমাণ এনেধৰণৰ। হেলথ চিটি হস্পিটেলৰ বিশেষ সফলতা। 8 মাহত 250 গৰাকী জন্মগতভাৱে হৃদয়ৰোগত আক্ৰান্ত শিশুসকলক অস্ত্ৰোপচাৰ সম্পূৰ্ণ কৰে হেলথ চিটি হস্পিটেলে। গহপুৰৰ শ্বহীদ কনকলতা বৰুৱা অসাময়িক চিকিৎসালয়ৰ দুৰৱস্থা। 18 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিয়াইছিল বৰ্তমানৰ চিকিৎসালয়খনত কোনো নাই চিকিৎসক। সমষ্টিৰ পুনৰ নিৰ্ধাৰণক লৈ তীব্ৰ বিৰোধিতা অব্যাহত ৰাখিছে AIDF-এ। AIDF-ৰ ডিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামে নিৰ্বাচন আয়োগক সাক্ষাৎ কৰি কি অভিযোগ দাখিল কৰিলে। মণিপুৰৰ ঘটনাৰ সন্দৰ্ভত ৰাষ্ট্ৰীয় মহিলা আয়োগে নিজাববীয়াকৈ কৰিছে গোচৰ। অপৰাধীৰ বিৰুদ্ধে কঠোৰতম ব্যৱস্থা লোৱা হ'ব। আজিৰ ভিতৰতে আন কেইবাজনো দোষীক গ্ৰেপ্তাৰ হ'ব বুলি জনায় DCP-এ। অসম চৰকাৰে পুনৰ বৃদ্ধি কৰিলে পৰিবহণ কৰ। অসম মটৰ বাহন কৰ অধ্যাদেশ 2023 অনুসৰি জাৰি কৰিছে এই নিৰ্দেশনা। এই সন্দৰ্ভত কংগ্ৰেছ বিধায়ক জাকিৰ হুছেইন চিকদাৰৰ কি প্ৰতিক্ৰিয়া? 8.5 মাহে কিয় মনে মনে থাকিলে চৰকাৰ? মণিপুৰ নহয় যদি উত্তৰ প্ৰদেশ গুজৰাট হ'লহেঁতেন তেতিয়াও চৰকাৰ মনে মনে থাকিলেহেঁতেন নে? মণিপুৰৰ নাৰী নিৰ্যাতন ঘটনা গাপ দিব বিচাৰিছে নেকি চৰকাৰে? মণিপুৰৰ ঘটনাক লৈও মোদীক সমালোচনা কেজৰিৱালৰ। বয়াতুৰৰ দৰে কোঠাৰ ভিতৰত সোমাই থকাতকৈ ওলাই আহি মোকাবিলা কৰক পৰিস্থিতিৰ সৈতে। প্ৰধানমন্ত্ৰীৰ এনে আচৰণ শোভা নাপায়।